বৰষুণ দিছে হিমা। কবি ৰঞ্জিত পাটগিৰি। বৰষুণ দিছে হিমা, আহ না আহ না, আজি এবাৰ তিতো একেলগে। আজি তোৰ চুলিৰ খোপা খুলি দিম বৰষুণত। আজি তোৰ চুলিৰ বৈ পৰা পানীত এটি সপোন আঁকিম সেউজীয়াৰ। আজি বিষাদৰ নাওবোৰ উটুৱাই দিম, দুখৰ কবিতাবোৰ ফালি পেলাম, উৰি যোৱা সপোনবোৰ বাদ দিম, পুৰণি কথাবোৰ পাহৰিম যিবোৰ তই নুবুজিবি কোনোদিনে। আজি বৰষুণত তিতি তিতি কবিতা আওৰাম, আজি বৰষুণত তিতি তিতি কবিতা আওৰাম। তই বতাহৰ সতে মিলা, বৰষুণৰ সতে মিলা এটি গীত গাবি। বৰষুণে ধুই নিব তোৰ ওঠ আৰু দেহ, আৰু এটোপাল দুষ্ট বৰষুণ যি তোৰ নক্ষত্ৰ চুব খুজিব। মই চাই থাকিম, হাঁহি থাকিম, তিতি থাকিম, তিতি থাকিম। আৰু যদি হিমা তেতিয়ালৈকে থাকেও বৰষুণ যাক। আজি সন্ধিয়াৰ কলীয়া মেঘক তোৰ নামেৰে মাতিম। আহ না হিমা, মই ৰৈ আছো তোলৈ। এয়া মৰিশালীৰ কোনো দুঃস্বপ্ন নহয়। আজি একেলগে তিতি তিতি বৰষুণত তিতাৰ বাসনাক বিদায় জনাম। বিদায় বিদায়। বৰষুণ দিছে হিমা, আহ না এবাৰ একেলগে তিতো। আহ